হেই গাইজ, ৱেলকাম টু এডুকেশ্যন ফৰ ইউ। এডুকেশ্যন ফৰ ইউলৈ আপোনালোকক স্বাগতম জনাইছোঁ। চ' গাইজ, আমি এটা নতুন ছিৰিজ ষ্টাৰ্ট কৰিছোঁ, এণ্ড দিছ ছিৰিজ ইজ এবাউট ডি এল এড এক্সাম। আৰু আপোনালোকে জানে যে ডি এল এডত যিবিলাক আনট্ৰেইন টিচাৰে অলৰেডি ৰেজিষ্টাৰ্ড হৈছে, চ' তেওঁলোকৰ এক্সাম 31 মে'ৰ পৰা ষ্টাৰ্ট হ'ব। চ' 31 মে' তাৰপিছত 1 জুন আৰু 2 জুনত এক্সাম হ'ব। চ' এতিয়া আৰু বেছি সময় নাই, আৰু এমাহ মাত্ৰ বাকী আছে আপোনালোকৰ এক্সামৰ কাৰণে। চ' প্ৰিপেয়াৰ কৰিবৰ হ'ল। চ' আমি ছিৰিজটো ষ্টাৰ্ট কৰিছোঁ যাতে আপোনালোকৰ প্ৰিপেৰেশ্যনত হেল্প হয়। চ' আপোনালোকৰ কাৰণে আমি ডেইলি ভিডিঅ'ছ বনাই থাকিম, আৰু যাতে আপোনালোকৰ প্ৰিপেৰেশ্যন ফুল আমি ছাপোৰ্ট কৰিব পাৰোঁ। অ'কে, চ' আমি আজি পেপাৰ 501 ফাৰ্ষ্ট পেপাৰখন ডিছকাছ কৰিম। চ' পেপাৰ নেম ইজ এলিমেণ্টাৰী এডুকেশ্যন ইন ইণ্ডিয়া। অ'কে, এলিমেণ্টাৰী এডুকেশ্যন ইন ইণ্ডিয়াৰ ওপৰত আমি ডিছকাছ কৰিম। চ' আমি এম চি কিউ টাইপত ডিছকাছ কৰি গৈ থাকিম কুৱেশ্যনছবিলাক, আৰু কিছুমান প্ৰয়োজন সাপেক্ষে আমি অবজেক্টিভ ছাবজেক্টিভ কুৱেশ্যনছো ডিছকাছ কৰিম। অ'কে, চ' লেটছ ষ্টাৰ্ট। Question number 1. The downward filtration theory was adopted during whose rule? Okay, so downward filtration theory boli jitu theory ase, he theory to kar rajottokalot adopt kara hoisil. So downward filtration theory was adopted during the rule of, options dia ase apunalokok, rule of Akbar, rule of Babur, British rule, or none of these. So correct answer ki hobo? অ'কে, ডাউনৱাৰ্ড ফিল্ট্ৰেশ্যন থিয়ৰি যিটো এডপ্ট কৰা হৈছিল, চ' দিছ থিয়ৰি ৱাজ এডপ্টেড বাই মেকলে। চ' মেকলে তেওঁৰ মাইনিউটত ডাউনৱাৰ্ড ফিল্ট্ৰেশ্যন থিয়ৰিৰ বিষয়ে কৈছিলে, আৰু এই থিয়ৰিটো তেওঁ এডপ্ট কৰিছিলে ডিউৰিং দ্য ৰুল অফ, ডিউৰিং দ্য ব্ৰিটিছ ৰুল। অ'কে, যেতিয়া ব্ৰিটিছৰ ৰুল ৰাজত্বকাল চলি আছিল আমাৰ ইণ্ডিয়াত, ইণ্ডিয়াত যেতিয়া ব্ৰিটিছৰ ৰাজত্বকাল চলি আছিল, তেতিয়া মেকলে তেওঁ ইণ্ডিয়াত আহিছিল। আহি তেওঁ দেখিছিল ইণ্ডিয়াৰ যিটো মানে এডুকেশ্যন ছিষ্টেম, সেইটো দেখি তেওঁ খুবেই বেছি দুঃখিত হৈছিল, আৰু তেওঁ এই থিয়ৰিটো, ডাউনৱাৰ্ড ফিল্ট্ৰেশ্যন থিয়ৰিটো তেওঁ কি কৰিছে, এডপ্ট কৰিবৰ কাৰণে প্ৰস্তাৱ আগবঢ়াইছিল। আৰু এই থিয়ৰিটোত এই কথাই তেওঁ উল্লেখ কৰিছিল যে তেওঁ এটা সমাজৰ এটা হায়াৰ ক্লাছ, এটা ছেকশ্যনক তেওঁ কি কৰিব, শিক্ষিত কৰি তোলাৰ কথা কৈছিল। বিকজ ইণ্ডিয়াৰ গভৰ্মেণ্টে, গভৰ্মেণ্টৰ হাতত ইণ্ডিয়াৰ মানে আমাৰ ইণ্ডিয়াৰ হাতত ইমানখিনি পইচা নাছিল, বা তেওঁলোকৰ হাতত ইমান পইচা নাছিল যে গোটেই কাণ্ট্ৰিৰ মানুহক এডুকেশ্যন দিয়াটো তেওঁ সম্ভৱ নহয় বুলি কৈছিল একেলগে। চ' এটা ছেকশ্যন অফ দ্য ছ'চাইটিক তেওঁ শিক্ষা দিয়াৰ কথা কৈছিলে, আৰু সেই ছেকশ্যন, দেট পাৰ্টিকুলাৰ হায়াৰ ছেকশ্যন অফ দ্য ছ'চাইটি উইল গেট দ্য এডুকেশ্যন, এণ্ড দে উইল লিড, অ'কে, দে উইল বিকাম দ্য লিডাৰ টু এডুকেট দ্য লোৱাৰ ছেকশ্যন অফ দ্য ছ'চাইটি। আৰু নিম্ন শ্ৰেণীৰ মানুহক তেওঁলোক শিক্ষিত কৰি তুলিবৰ কাৰণে এই হায়াৰ ছেকশ্যনক এডুকেশ্যন দিয়াটো অতি জৰুৰী বুলি তেওঁ কৈছিলে। কাৰণ যিটো আমাৰ শিক্ষা পদ্ধতি চলি আছিলে সেই সময়ত আমাৰ ভাৰতবৰ্ষত, সেই শিক্ষা পদ্ধতিটো খুবেই বেছি ল' আছিলে। মানে তেওঁ কৈছিলে যে ইউৰোপীয়ান, ইউৰোপৰ শিক্ষাৰ সৈতে আমাৰ ইণ্ডিয়াত যি শিক্ষা ব্যৱস্থা চলি আছিলে সেইটো খুবেই বেছি, ইয়াৰ তুলনামূলকভাৱে বহুতেই বেছি কম জ্ঞান, মানে আমাৰ সংস্কৃত হওক বা পাৰ্চিয়ান হওক বা আৰবী হওক, যি আমাৰ ইয়াতে চলি আছিলে সেইবিলাক তাত, মানে এই ইউৰোপীয়ান ছিষ্টেমটো ইউৰোপীয়ান এডুকেশ্যনতকৈ বহুত বেছি তুলনামূলকভাৱে কম জ্ঞান আহৰণ কৰি আছিল সেই শিক্ষা লাভ কৰি। চ' ইংলিছৰ তেওঁলোকে কি কৰিছিল, টু ইণ্ট্ৰডিউচ ইংলিছ, ইংলিছৰ জৰিয়তে, ইংৰাজী শিক্ষাৰ জৰিয়তে, ইংৰাজীক এটা ভাষাৰ মাধ্যম হিচাপে লৈ ইউৰোপীয়ান এডুকেশ্যন ছিষ্টেমটোক এডপ্ট কৰাৰ কাৰণে এই থিয়ৰিটো এডপ্ট কৰিব লাগে বুলি কৈছিল। অ'কে, দেন ছেকেণ্ড কুৱেশ্যন, উইচ কমিটি ইন 1934 ৰিকমেণ্ডেড দ্য এবলিউশ্যন অফ দ্য ইণ্টাৰমিডিয়েট ষ্টেজ? ত' ইণ্টাৰমিডিয়েট ষ্টেজ, ইণ্টাৰমিডিয়েট ষ্টেজ মিনছ দ্য ইণ্টাৰমিডিয়েট ষ্টেজ, যিটো আমাৰ 11th 12th, যিটো ইণ্টাৰমিডিয়েট ষ্টেজ আছে এডুকেশ্যনৰ, সেইটো এবলিছ কৰিব লাগে, মানে নালাগে বুলি কৈছিলে 1934ত। কোনখন কমিটিয়ে কৈছিলে? চ' অপশ্যনছ দিয়া আছে, হাৰ্টক কমিটি, চাপ্ৰু কমিটি, অৰ
ডক্টর জাকির হুসেন কমিটি অ্যান্ড ডক্টর ডি এস কোথারি কমিটি। ওকে, একেখন কমিটি অপশন আর অ্যান্সার হয়েছে সাপ্রু কমিটি। সাপ্রু কমিটিয়ে কৈছে যে দেয়ার ইজ নট নো রিকোয়ারমেন্ট ফর অর দ্য ইন্টারমিডিয়েট স্টেজ শুড বি এবলিশ। ওকে, এই স্টেজটি এবলিশ করব লাগে বলে এই কমিটিখনে কৈছিলে। নেক্সট কুয়েশন, দ্য মেইন রিলিজিয়াস অ্যান্ড সোশিও ইকোনমিক টেক্সট অফ হিন্দু ওয়াজ রিটন বিটুইন 1300 অ্যান্ড 100 BCE। সো 1300 খ্রিস্টপূর্বত যে মেইন রিলিজিয়াস আর সোশিও ইকোনমিক সামাজিক আর ধর্মীয় এখন গ্রন্থ রচিত হয়েছিল, সেই গ্রন্থখনের নাম কি আসে? ওকে, অপশন দিয়া আছে দ্য ঋগ্বেদা, গীতা, রামায়ণা অর নান অফ none of the above. Okay, so correct answer is the Rigveda. So 1300 খ্রিস্টপূর্বত যে কিতাপ লিখা হয়েছিল, গ্রন্থ এখন ধর্মীয় আর সামাজিক গ্রন্থ এখন লিখা হয়েছিল, সেইখানের নাম আসে ঋগ্বেদ। ওকে, নেক্সট কুয়েশন, When was the Hunter Commission appointed? Hunter Commission khan kete appoint kora hoisil? Options diya ase 85 1885 1882 1992 and 1902. So correct answer is 1882. Okay, 1882 Sir William Hunter e ki korisile teo governor general asile amar India under the British rule. So Sir William Hunter e ki korisile Hunter commission khan appoint korisile, and this is the first education commission of India. Bharatar prothom ekhon education commission asile to examine the implementation of Wood's dispatch of 1854. So 1854ত উডৰ ডেচপাচ বুলি এখন ডেচপাচ উলিয়াইছিল, এখন উডৰ ডেচপাচ এখন এখন গঠন কৰা হৈছিলে, আৰু সেইখনৰ তেওঁলোকে যিবিলাক যিবিলাক তেওঁলোকে তেওঁলোকৰ মানে লক্ষ্য আছিল, সেই লক্ষ্যবিলাকত তেওঁলোকে ভালকে কাম কৰি আছে নে নাই সেইটো চোৱা চিতা কৰিবৰ কাৰণে হাণ্টাৰ কমিশ্যনখন 1882ত ছাৰ উইলিয়াম হাণ্টাৰে কি কৰিছিল, এইখন ফৰ্মুলেট কৰিছিল বা এপইণ্ট কৰিছিল। Then, who recommended the creation of the Department of Public Instruction in India? ভারতবর্ষত একটা পাবলিক ইনস্ট্রাকশন ডিপার্টমেন্ট লাগে বলে কোনে রিকমেন্ড করেছিল, কোনখন কমিটিয়ে? অপশনস দ্য হান্টার কমিশন, দ্য সাপ্রু কমিটি, দ্য উডস ডেসপাচ অর নান অফ দ্য অ্যাবভ। কারেক্ট আনসার ইজ দ্য উডস ডেসপাচ 1854। সো উডৰ ডেসপাচ উড 1854ত এখন ভারতবর্ষত ডিপার্টমেন্ট অফ পাবলিক ইনস্ট্রাকশন লাগে বলে তেওঁলোকে উল্লেখ কৰিছিল। দেন হুৱেন ওয়াজ দ্য ন্যাশনেল পলিসি অফ এডুকেশন ফর্মুলেটেড? ভারতবর্ষত রাষ্ট্রীয় শিক্ষার আসনি কেতিয়া ফর্মুলেট করা হয়েছিল? সো অপশনস 1986 1968 1980 and 1990। কারেক্ট আনসার 1968 বাই দেন PM ইন্দিরা গান্ধী। সেই সময়ের প্রধানমন্ত্রী ইন্দিরা গান্ধী তেওঁ এখন কি করেছিল, ফর্মুলেট করেছিল ন্যাশনাল এডুকেশন পলিসি অফ এডুকেশন। আর এখন কিয় ফর্মুলেট করা হয়েছিল? ইট ওয়াজ ফর্মুলেটেড টু প্রমোট এডুকেশন এমংস ইন্ডিয়াস পিপল। তো ভারতবর্ষ যান মানুষ আছে সেই সকল স্তরের মানুষ, নিম্ন স্তরের উচ্চ স্তরলকে, প্রাইমারি, সেকেন্ডারি, তারপর হায়ার এডুকেশন সকলতে সকলে যাতে পাব পারে তার উদ্দেশ্যে এই পলিসিখন লওয়া হয়েছিল। দেন হোয়াট ইজ দ্য ডাউনওয়ার্ড ফিল্ট্রেশন থিওরি? ডাউনওয়ার্ড ফিল্ট্রেশন থিওরি কি আসলে? So, educating only the lower class people options, educating the rich and the poor people, educating the higher class people to educate the lower class people, or next option, these three are the options. So, correct answer is educating the higher class people to educate the lower class people. So, higher class people, already my question, first question to this, higher class people can education to first order D, tell look at a leader is a come with lower class people, okay, go to look at education to spread curry, good day country, okay, educated curry to learn, they say download filtration theory to Luahoi Sile. So, with the limited means, it is not possible to educate the whole of the population at that time. So, Macaulay in his mind, adopted the strategy to educate the higher class so that they can lead to the lower class and educate them with their knowledge.
ঠিক আছে? সো এডুকেশ্যনটো হায়াৰ ক্লাছক দি লোৱাৰ ক্লাছলৈকে এইটো এই এডুকেশ্যনটো লৈ যোৱাৰ বা উদ্দেশ্যে লোৱা হৈছিলে। দেন উইচ কমিটি ৱাজ এপইণ্টেড টু চাৰ্ভে দ্য গ্ৰ'থ অফ এডুকেশ্যন ইন ব্ৰিটিছ ইণ্ডিয়া? ব্ৰিটিছ ভাৰতবৰ্ষত, ব্ৰিটিছৰ ৰাজত্বকালত ভাৰতবৰ্ষত এডুকেশ্যনৰ কিমানখিনি গ্ৰ'থ হৈছে সেইটো চাৰ্ভে কৰিবৰ কাৰণে কোনখন কমিটি এপইণ্ট কৰা হৈছিল? Answers, the Sapru Committee, the Hartog Committee, the Oates Despatch, or none of the above. Correct answer is the Hartog Committee 1929. So, the Hartog Committee 1929 was to survey the growth of education in British India. Next question, what is known as the Magna Carta of Education in India? Bharatbarkhar education or Magna Carta boli kak kua hai. So, Oates Despatch. So, Oudor jikhan despatch asile, hekhanak 1854 dekhan gathan kara hai sile, hekhanak, it is known as the Magna Carta of Education in India. Then, when was Kothari Commission formulated? Kothari Ayokhan kitiya formulate kara hai sile. Options, 1962, 1965. 1964, 1968. Correct answer is 1964. Okay, 1964 Kothari Commission formulate kara hoisil. And what is its main objective? So its main objective is to advise the government on the national pattern of education and on the general principles for the development of education at all stages. So ekhonor main uddeshyo asile যে গভৰ্ণমেণ্টক আমাৰ নেশ্যনেল পেটাৰ্ণ অফ এডুকেশ্যন, এডুকেশ্যনটো ৰাষ্ট্ৰীয় এটা পেটাৰ্ণ কেনেকৈ হ'ব লাগে তাৰ ওপৰত এডভাইচ কৰিছিল। গোটেই ৰাষ্ট্ৰখনৰ বাবে শিক্ষা পদ্ধতিটো কেনেকুৱা হ'ব লাগে তাৰ এটা পেটাৰ্ণ এটা প্ৰদান কৰিবৰ কাৰণে এইখন কমিশ্যন গঠন কৰা হৈছিল। এণ্ড অন দ্য জেনেৰেল প্ৰিন্সিপলছ ফৰ দ্য ডেভেলপমেণ্ট অফ এডুকেশ্যন অল ষ্টেজ, আৰু প্ৰতিটো স্তৰতে শিক্ষা ব্যৱস্থাৰ উন্নতিৰ বাবে, ডেভেলপমেণ্টৰ কাৰণে এই আয়োগখনে কি কৰিছিল, ব্যৱস্থা গ্ৰহণ মানে ভাৰতবৰ্ষক গভৰ্ণমেণ্টক এডভাইচ প্ৰদান কৰিছিল। দেন আমি এতিয়া পঢ়িম, ৰাইট দ্য মেজৰ গ'লছ অফ কোঠাৰি কমিশ্যন। এই যিখন কোঠাৰি কমিশ্যন আমি ফৰ্মুলেট হোৱা বুলি ক'লোঁ 1964, সেইখনৰ মেইন মেজৰ গ'লছ কি আছিলে, মেইন মেইন লক্ষ্যবোৰ কি কি আছিলে? চ' দে আৰ আমি চাম। চ' নম্বৰ ওৱান আছিলে এডুকেশ্যন ফৰ ইনক্ৰিজিং প্ৰডাক্টিভিটি, প্ৰডাক্টিভিটি ইনক্ৰিজ কৰিব লাগিব সমাজত। চ' তাৰ বাবে চায়েন্সটো ভালকৈ শিকাব লাগিব ল'ৰা ছোৱালীক, SUPW মানে ডিফাৰেণ্ট কাইণ্ডছ অফ এক্টিভিটিজ তেওঁলোকক প্ৰদান কৰিব লাগিব। দেন ভকেশ্যনেল এডুকেশ্যন প্ৰদান কৰিব আৰু চাইণ্টিফিক টেকন'লজিকেল ৰিচাৰ্চ। চ' এইকেইটা এইবোৰ শিক্ষা প্ৰদানৰ জৰিয়তে আমাৰ বাচ্ছাবিলাকৰ প্ৰডাক্টিভিটিটো ইনক্ৰিজ কৰাৰ কাৰণে এইখন ইয়াৰ লক্ষ্য গ্ৰহণ কৰিছিলে। ছেকেণ্ড ইজ এডুকেশ্যন ফৰ এক্সিলৰ ৰিটিং প্ৰচেছ অফ মডাৰ্ণাইজেশ্যন, মডাৰ্ণাইজেশ্যন কৰাৰ কাৰণে শিক্ষা পদ্ধতিটো এইটো গ্ৰহণ কৰা হৈছিল। তাৰ বাবে নিউ টিচিং মেথডছ আৰু এক্সেলেণ্ট ইউনিভাৰ্চিটি, ছেল্ফ এডুকেশ্যন, এডুকেটিং অল পিপল অফ দ্য ছ'চাইটি, এইবিলাক লক্ষ্য গ্ৰহণ কৰিছিল। দেন থাৰ্ড ওৱান ইজ এডুকেটিং ফৰ প্ৰমোটিং ছ'চিয়েল এণ্ড নেশ্যনেল ইণ্টিগ্ৰেশ্যন, সামাজিক আৰু ৰাষ্ট্ৰীয় যিটো ঐক্যতা সেইটো ৰক্ষা কৰাৰ কাৰণে কমন স্কুল ছিষ্টেম লাগে বুলি কৈছিলে, ডেভেলপিং মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজেছ এণ্ড এনৰিচিং হিন্দী লেংগুৱেজ। Okay, then education for inculcation of national values like moral, social, spiritual, syllabus giving religional religious knowledges of the world. So ebilak asile ei aikonor mul lokkho. So thank you friends, I hope you like the video. So video to sai jodi bhal pale please like koribo, comment koribo, share koribo, ako ami notification video apnalokole agborhai ani. So ajile imani subscribe koribo aro notification bell to press koribo na paribo. Thank you.